মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। নাৰিকল তেলৰ কি যে আচৰিত গুণ, সেই কথাটো মই বহুদিনলৈকে বুজিয়েই পোৱা নাছিলোঁ। এবাৰ মোৰ মূৰত উফি হৈছিলে, তো এজন বন্ধুৱে ক'লে যে তুমি এমৱেৰ পাৰ্চনা 100% পিয়'ৰ ককনাট অইলটো ৰেগুলাৰ ব্যৱহাৰ কৰিবাচোন। তেওঁৰ কথামতে মই এটা নাৰিকল তেল ল'লোঁ আৰু সেই তেলটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে তেওঁ শিকাই দিলে। প্ৰথম কথা যে অলপ গৰম কৰি ল'বা, অলপ ৰাতি শোৱাৰ আগত ধুনীয়াকৈ স্কেল্পত সানি দিবা, মাছাজ কৰি দিবা, আৰু ৰাতিপুৱা হালকা শ্বেম্পু লৈ পেলাই ধুনীয়াকৈ চুলিখিনি শ্বেম্পু কৰিবা। এইদৰে যদি তুমি 4 সপ্তাহ ভালকৈ কৰা, তেতিয়াহ'লে তোমাৰ স্কিন তালুখন ময়শ্চাৰাইজ হৈ যাব আৰু উফি জাতীয় এই সমস্যাবিলাক নাইকিয়া হ'ব। তেওঁ কথামতে মই কাম কৰিলোঁ আৰু সম্পূৰ্ণ 4 সপ্তাহৰ পিছত লাহে লাহে আৰম্ভ হৈ গ'ল। মই সম্পূৰ্ণ এখন সুন্দৰ স্কেল্প পালোঁ যিখন এক ময়শ্চাৰাইজ, আৰু এতিয়া কোনো ধৰণৰ উফি জাতীয় সমস্যা মোৰ নাই। তাৰপিছত এনেকুৱা হয় যে কেতিয়াবা টোপনি ভালকৈ নাহে, এতিয়া হয় কেতিয়াবা তেনেকুৱা টোপনিৰ যদি অসুবিধা হয়, অৱশ্যে কিছু কথা ভাবি থাকিবও নালাগিব, থটলেছ হ'ব পাৰিলে বেছি ভাল। শোৱাৰ আগত ভৰি তলুৱা যদি ইয়াত অলপ শনা যায়, তাৰমানে মই সানি অলপ যদি মাছাজ কৰি দিওঁ, কৰাৰ পিছত যদি শুওঁ তেতিয়াহ'লে টোপনি খুব সুন্দৰকৈ টোপনি যায়। সেইটো এটা খুব এটা ভাল অভিজ্ঞতা পাইছোঁ। তাৰপিছত ঠাণ্ডা দিন আহিলে মোৰ মাজে মাজে মানে ওঠ ফাটে হয়, সেইটো বাইকো চলোৱা হয় যে ওঠ ফটাৰ সেই সমস্যাটোৰ কাৰণে বিভিন্ন ধৰণৰ বস্তু আজিকালি বজাৰত আছে। কিন্তু মোৰ বন্ধুজনে ক'লে যে তুমি এই নাৰিকল তেল অকণ অকণ ওঠত লগাই থাকিবাচোন, আৰু সেইধৰণে লগোৱাৰ ফলত যোৱা বছৰ মই কোনো তেনেকুৱা ওঠ ফটা সমস্যা মই পোৱা নাই। আৰু আমি জেন্সখিনি সাধাৰণতে স্কিনৰ ক্ষেত্ৰত ইমান বেছি কেয়াৰ আমি নলওঁ, কিন্তু ল'ব লাগে। স্কিন ইজ অলছ' দ্য পাৰ্ট অফ দ্য বডি এণ্ড দিছ ইজ দ্য লাৰ্জেষ্ট অৰ্গেন। এইটো কিন্তু আমাৰ সময় নাথাকে, কিন্তু এই পিয়'ৰ নাৰিকল তেলটো যদি আমি সানো, এটা বডি লোচন বুলি মই ক'ব খোজা নাই, কিন্তু এটা খুব ভাল বডি অইল হিচাপে কাম কৰে, যিটোৱে হ'ল বডিটো ময়শ্চাৰাইজ কৰি ৰখাত সহায় কৰে। আৰু চুলিখিনি মানে ৰেগুলাৰ যদি ব্যৱহাৰ কৰাৰ ফলত মই কি পাইছোঁ, মানে চুলিখিনি ঘন হৈছে আৰু সোনকালে বাঢ়ে আৰু চুলিখিনি ক'লা হৈ আছে। এতিয়ালৈকে অৱশ্যে চুলিত কোনো ধৰণৰ ৰং ব্যৱহাৰ কৰিবলগীয়া হোৱা নাই। আৰু এই পিয়'ৰ ককনাট অইলটো মানে বিশেষকৈ ৰন্ধনৰ ক্ষেত্ৰতো বিশেষ সহায়ক হয়। ইয়াত ৰুটি বনাই খাই মই খুব ভাল পাওঁ, খুব ভেৰি টেষ্টি হয় আৰু খাই মানে বহুত ভাল লাগে। স্কিন এলাৰ্জিৰ ক্ষেত্ৰতো এই প্ৰডাক্টটোৱে মোক যথেষ্ট মানে সকাহ দিলে। আগতে মই বিভিন্ন ধৰণৰ বিশেষকৈ কিলাকুটি অঞ্চলত বা গাৰ যি বিভিন্ন জেগাত কিছুমান এলাৰ্জি প্ৰব্লেম আছিলে, যেতিয়া এই প্ৰডাক্টটো ৰেগুলাৰ ইউজ কৰিবলৈ ল'লোঁ, মানে বিফৰ বাথ মানে গা ধোৱা আধা ঘণ্টামানৰ আগতো মই মালিচ গাত সানো ধুই দিওঁ, ঠিক কৰোঁতে কৰোঁতে মোৰ স্কিনখন বডি স্কিনখন ময়শ্চাৰাইজ হ'ল, আৰু লগতে এলাৰ্জি সম্বন্ধীয় যিখিনি সমস্যা সেই সমস্যাখিনিৰ পৰাও মই পৰিত্ৰাণ পালোঁ। গতিকে এনেকুৱা এটা সুন্দৰ প্ৰডাক্ট, বহুত দামো নহয়, 250 আপোনাৰ 500 ml দাম হ'ল 235। গতিকে আপোনালোকে এইটো ব্যৱহাৰ কৰি চাব পাৰে। মই থৰতে যদি কওঁ ইয়াৰ 4টা মেইন বেনিফিট, এজ এ কুকিং অইল আমি ব্যৱহাৰ কৰিব পাৰোঁ, হেয়াৰ অইল হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, এটা স্কেল্প টনিক হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ, ধৰক বডি অইল হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, আৰু মেডিচিন হিচাপেও বিভিন্ন কাৰ্যত আমি এই পাৰ্চনা 100% পিয়'ৰ ককনাট অইলটো ব্যৱহাৰ কৰিব পাৰোঁ। আৰু বিশেষকৈ মই উপকৃত হৈহে কথাখিনি আপোনালোকক জনাইছোঁ, যদি আপোনালোকে ইচ্ছা কৰে ব্যৱহাৰ কৰিব পাৰে। ধন্যবাদ।